Hello guys, welcome back to my YouTube channel Ankita's Lifestyle. আজি আমাক ক্লাছত হ্যান্ড মাসাজ শিকোৱা হ'ল। সো কেনেকেনো শিকালে সকলোখিনি আপোনালোকক ভিডিও কৰি দেখুৱাব নোৱাৰিলেও অলপ চলপ মই ভিডিও কৰি ৰাখিছো। তো সেইখিনিকে মই আপোনালোকৰ ওচৰত দিছো যাতে আপোনালোকে চাই কিবা এটা উপকৃত হ'ব পাৰে। হেহে চাওকচোন এই ভিডিওটো কেনেকে কি কৰিছে সকলোখিনি অলপমান হ'লেও মই দেখাবলৈ চেষ্টা কৰিছো হ্যান্ড মাসাজটো আৰু আপোনালোকে ভিডিওটো মৰম দিব বুলি আশা কৰিছো। এয়া আৰম্ভ কৰা হৈছে হ্যান্ড মাসাজ আৰু স্টেপ বাই স্টেপ হ্যান্ড মাসাজ কৰি থকা হৈছে। তো স্টেপ বাই স্টেপ মই দেখাই আছো আপোনালোকে ভিডিওটো চাই থাকিব শেষলৈকে আৰু শিকিহে আছো যেহেতু ভালকৈ হাত অহাই নাই এতিয়ালৈকে তথাপিও আজি চেষ্টা কৰিছো। যোৱাকালি শিকাইছিলে তো আজি এনেকে এজনী তাত কৰিবলৈ চেষ্টা কৰিছো। কিবা ভুল হ'ব পাৰে সকলোৱে যাতে ভুলটো দেখুৱাই দিয়ে আৰু ভিডিওটো মৰম দিব বুলি আশা কৰিছো। আৰু আপোনালোকে ইয়াতে পপেয়া ক্ৰীম ক্লিনজাৰ ব্যৱহাৰ কৰিব পাৰে বা হ্যান্ড মাসাজ ব্যৱহাৰ কৰিব পাৰে। ইয়াতে হ্যান্ড মাসাজ ব্যৱহাৰ কৰা হৈছে। এয়া চাওক স্টেপ বাই স্টেপ প্ৰসেস কৰা হৈছে হ্যান্ড মাসাজৰ। মই ভিডিও কৰি আপোনালোকক অলপমান দেখাই দিছো। আপোনালোকে ভিডিওটো শেষলৈকে চাই থাকিব।